Hello friends, welcome to my YouTube channel Banti ideas. Friends, আজি মই বনাম ভাপত দিয়া ফিশ কারি। হয় friends, এই ফিশ কারিখন খাই খুবই টেস্টি লাগে আৰু বহুত হেলদি হয়। বনোৱা বহুত ইজি হয়। বেছি টাইম নালাগে। কেতিয়াবা আমি এনেকৈ বনাই খাব পাৰো। তেতিয়ালে friends আহক এই ৰেচিপিটো আমি বনোৱা আৰম্ভ কৰো। সবচেয়ে প্ৰথমতে লৈছো মই ফিশ 4 পিস মাছ। এতিয়া দিম মই নিমুৰহ দিম 3 পৰা 4 চামুচৰ ভিতৰত। নিমুৰহ দিলে খাবলৈ ভাল লাগে, বহুত টেস্টি লাগে। আমি নিমুৰহ দিছো আৰু ভালদৰে মাছখিনিত লগাই দিম নিমুৰহখিনি। আৰু তাৰ পিছতে দিম হালধিৰ গুড়িখিনিও ভালদৰে মাছখিনিত লগাই দিম। তাৰ পিছতে 10 পৰা 15 মিনিটৰ ভিতৰত এনেদৰে থৈ দিম। আৰু মছলাৰ ভিতৰত লৈছো মই খস 2 চামুচ আৰু লৈছো সৰু চামুচেৰে 2 চামুচ গোটা জিৰা, 4 কোহ নহৰু লৈছো আৰু লৈছো ডাঙৰ চামুচেৰে সৰিয়হ 2 চামুচ আৰু লৈছো জলকীয়া 3টা। এতিয়া মছলাখিনি ভালদৰে মই ভিজাই লৈছো। তাৰ পিছতে মছলাখিনি পিছি লৈছো এনেদৰে। তাৰ পিছতে লম মই এটা ষ্টিলৰ টিফিন আৰু এই মাছখিনি মই ষ্টিলৰ টিফিনটোত লিয়াই লম। আৰু ইয়াতে মই মছলাখিনিৰ সৈতে মেৰিনেট কৰি মাছখিনি দেখিছে ফ্ৰেণ্ডছ। তাৰ পিছতে দিম মই সৰিয়হৰ তেল মানে মাষ্টাৰ্ড অইল দিলে খাবলৈ ভাল লাগে, গন্ধটো বহুত ধুনীয়া হয়। তাৰ পিছতে দিম মই নিমখ মানে সল্ট সোৱাদ অনুযায়ী দিছো। আৰু এতিয়া মছলাখিনিৰ সৈতে মাছখিনি ভালদৰে মিক্স কৰি লম। এতিয়া পানী দিম 2 কাপ। পানী আপোনালোকৰ ঘৰত যিমান সদস্য থাকে সেই অনুযায়ী পানী দিব পাৰে। আৰু পানী বেছি দিলে মছলাও বেছি হ'ব লাগিব। এয়া মই জলকীয়া কেইটা দিছো 3টা আৰু ঢাকনিখন লগাই দিম। ঢাকনিখন আমাৰ টাইট হ'লে ভাল হয়। তাৰ পিছতে লৈছো মই এখন পেন আৰু ইয়াত অকমান পানী দিম। আদি মই এখন ষ্টিলৰ প্লেট, আপোনালোকে ষ্টেনো ইউজ কৰিব পাৰে। আৰু টিফিনটো মই বহাই দিম। গেছৰ ফ্লেমটো মই হাই ৰাখিম। এই দেখিছে ফ্ৰেণ্ডছ, পানীখিনি আমাৰ উতলি আছে আৰু এই আমাৰ 20 মিনিট পিছত কাৰিখিনি চাম। দেখিব পাৰিছে ফ্ৰেণ্ডছ, ইয়াৰ কালাৰ কি ধুনীয়া হৈছে। খাবলৈতো বহুতেই টেষ্টি লাগে আৰু সময়ো বহুত কম যায়। এবাৰ এনেদৰে নিশ্চয় ঘৰত বনাই চাব, বহুত টেষ্টি লাগে। আৰু মোৰ যদি ৰেচিপিটো ফ্ৰেণ্ডছ চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰো কৰিব। আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ কিবা নতুন ৰেচিপিৰ ভিডিঅ' আহিলে চবচে প্ৰথমতে নটিফিকেশ্যনটো পায়। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা